ঠাণ্ডা দিনত আমি গাড়ী লৈ যেতিয়া ক'ৰবালৈ যাওঁ, কুঁৱলীত যেতিয়া গাড়ীখন কিছু সময় ৰাখি দিয়া হয় বা চলাই গৈ থাকোঁতেও কেতিয়াবা আমাৰ এটা প্ৰব্লেম হয়। প্ৰব্লেমটো হ'ল কি, কুঁৱলীয়ে গোটেই গ্লাছখন আৱৰি ধৰে, আৰু যদি আমি কেতিয়াবা এ চি দিওঁ বা কুলাৰ দি আঁতৰাবলৈ যত্ন কৰোঁ, হিটাৰ দি আঁতৰাবলৈ যত্ন কৰোঁ, তেতিয়া গোটেই গ্লাছখনৰ কুঁৱলীটো আঁতৰি নাযায়। তেতিয়া আমি কি কৰিব পাৰোঁ, সেই বস্তুটো আজি আপোনালোকক মই দেখাম। আপোনালোকে প্ৰথমতে চাব লাগিব ইয়াত এই ছুইচটো, এই ছুইচটো দেখিছেনে, এটাত দেখুওৱা আছে গাড়ীখনৰ ভিতৰতে হাৱাটো ঘূৰি আছে, এখনত এটাত দেখুওৱা আছে বাহিৰৰ পৰা হাৱাটো গাড়ীৰ ভিতৰলৈ আহিছে। আপোনালোকে এই ছুইচটো এইটোত ৰাখিব লাগিব, বাহিৰৰ পৰা হাৱাটো সোমাবলৈ দিব লাগিব। নেক্সট আপুনি মন কৰিব লাগিব এই ছুইচটো, এই ছুইচটোত যিটো অপশ্যন দেখিছেনে, এইটো এই যিটো চিন, এই চিনটো ইয়াৰ ফালে মুকাই ৰাখিব লাগিব। তাৰপাছত চাব লাগিব হিটাৰ আৰু কুলাৰৰ ছুইচটো, হিটাৰ আৰু কুলাৰৰ ছুইচটো হিটাৰ আৰু কুলাৰৰ একদম মাজৰ পইণ্টত ৰাখিব লাগিব। তাৰপিছত কুলাৰটো দিব, ফেনখন এক বা দুই নম্বৰ দিলেই হৈ যাব। তাৰপিছত এ চিটো কিছু পৰিমাণে, ড্ৰাইভাৰৰ ছাইডৰ যিখন গ্লাছ সেইখন কিছু পৰিমাণে খুলি ৰাখিলেই হ'ল, কিছু পৰিমাণে এক ইঞ্চি খুলি ৰাখিব লাগিব। খুলি ৰখাৰ পিছত এ চি ছুইচটো দিলে ঠিক এক দুই মিনিটৰ ভিতৰত আপোনাৰ ভাপ আঁতৰি যাব। যিটো প্ৰব্লেম হয় যে অলপ আঁতৰি যায়, গোটেই গ্লাছখনৰ হাৱাত ভাপটো আঁতৰি নাযায়, সেই প্ৰব্লেমটো আৰু আপুনি নেদেখে। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে, আৰু এনেকুৱা টেকনিকেল বিভিন্ন ভিডিঅ' চাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এনেকুৱা ধৰণৰ ভিডিঅ' মই আগলৈও দি থাকিম। ধন্যবাদ।